হয় খোৱাং অঞ্চলত বানৰ প্ৰকোপ কিছু কমিলেও আঁতৰা নাই বানাক্ৰান্তৰ দুৰ্দৰ্শা এতিয়াও ওখ স্থান মথাউৰি অথবা আশ্ৰয় শিবিৰতে কটাবলগীয়া হৈছে বানাক্ৰান্তসকলে আৰু মই আছোঁ বৰ্তমান খোৱাঙৰ দলনিকুৰ গাঁৱত দলনিকুৰ গাঁৱত এনেধৰণে মথািৰ ওপৰতে তিৰপালৰ চালি সাজি এনেধৰণে বানাক্ৰান্তসকলে কটাবলগীয়া হৈছে এক প্ৰকাৰ দুৰ্বিসহ জীৱন কটাবলগীয়া হৈছে যিহেতু পশুধন আদম মানুহ তেওঁলোকে সহবাস কৰিবলগীয়া হৈছে মথাউৰিৰ ওপৰতে আৰু কোৱাৰ প্ৰয়োজন যে ইয়াত যি খাদ্যৰ সমস্যা খাদ্য সংকটিও দেখা দিছে যিহেতু চৰকাৰৰ ফালৰ পৰা যি বান সাহাৰ্য দিছে যিটো সেই পৰ্যাপ্ত নহয় আৰু পশুধনসমূহে অৰ্থাৎ গৰু ছাগলীয়ে কেনেধৰণে কেনেধৰণে ইয়াত আশ্ৰয় লৈ আছে সেয়া সহজে অনুমেয় আজি আৰু মই যি স্থানত উপস্থিত আছোঁ এই স্থানতে উপস্থিত হৈছে এই বৰ্তমান চুতীয়া ছাত্ৰ সন্থা সদৌ অসম সোণোৱালী কছাৰী ছাত্ৰ সন্থা আৰু গোৰ্খ ছাত্ৰ সন্থাৰ প্ৰতিনিধি সামান্য হ'লেও বান সাহ্য বিতৰণ কৰিবলৈ আহিছে আমি ইয়াৰ প্ৰাক মুহূৰ্তত মই আমি কথা পাতিবলৈ বিচাৰিম ইয়াৰ স্থানীয় লোক আছে কেনেধৰণৰ অৱস্থাৰ মাজত বৰ্তমান আপোনালোকে আছে আমি বহুত কষ্ট পাইছোঁ মানে বানপানীৰ কাৰণে এনেকুৱা কষ্ট আমি ভৱিষ্যতে যাতে বাকীসকলেও নেপাওক কাৰণ বানপানী মানে আমি এনেকৈ মোকাবিলা কৰা নাছিলোঁ বানপানী ইমান ঘকককৈ আহিলে আমি ঘৰৰ বয় বস্তু একো উঠাব নোৱাৰিলোঁ আৰু দ্বিতীয় কথা হ'ল কি আজি দুই তাৰিখ তিনি তাৰিখৰ পৰা আজি তেৰ তাৰিখলৈকে কাৰেণ্টৰ কোনো সুবিধা নাই এডাল মম পাতিয়ে আমি এটা ৰাতি কটাব পাৰি নেকি কওকচোন জনপ্ৰতিনিধি হিচাপে বুলিয়ে কোৱা নাই ৰাইজক অন্ততঃ দুখ দূৰশাৰ সময়ত আহি অন্ততঃ এষাৰ মাত দিয়া এ এটা বস্তু দিলে মানুহৰ বহুত উপকাৰ হয় এটা কিতাপ পত্ৰ ল'ৰা ছোৱালী উলিয়াব নোৱাৰিলে তেওঁলোকৰ এক কেজি চাউল বা এক কেজি দাইলে আমাক তুলনা কৰিব নোৱাৰি আমাৰ যিমান ক্ষতি হ'ল নহয় আমি দহ বছৰলৈ পিছুৱাই গ'লোঁ এই গাঁওখনৰ অকল দলনিকোৰ গেৰগেৰি খলিহামাৰি দীঘলী ছিগা বুলিয়েই নহয় একদম কাৱৈমাৰী টো গৰৈমাৰী এই গোটেই মানুহখিনিৰ মানে এনেকুৱা এটা অৱস্থা হৈছে তেওঁলোকে এগিলাচ পানীৰ কাৰণে হাহাকাৰ কৰিব লগা হৈছে কিন্তু আমাৰ বিশেষকৈ মিডল পইণ্ট হোৱাৰ কাৰণে নাৱৰ অসুবিধা গাড়ী মটৰৰ অসুবিধা আমি বহুত কষ্ট পালোঁ মানে এনেকুৱা যাতে ভৱিষ্যতে নহওক আপোনালোকক এটাই অনুৰোধ কৰিছোঁ আপোনালোক সকলো সংগঠনৰ ৰাইজক এটাই অনুৰোধ কৰিছোঁ যাতে আমাৰ ৰিং বান্ধক খুব সোনকালে মানে মেৰামতি কৰি দিয়ক আৰু আমি কৃষিজীৱী মানুহ আৰু যাতে দ্বিতীয়বাৰ সকলোৱে যাতে এনেকুৱা কষ্টৰ সন্মুখীন নহয় আৰু ভৱিষ্যতলৈ আপোনালোকক এটাই অনুৰোধ কৰিছোঁ আমি নোৱাৰা কামটো চৰকাৰে নোৱাৰা কামটো আপোনালোকে দাবীদাৰ হৈ হ'লেও এই ৰাস্তাটোৰ কাৰণে আপোনালোকে মাত মাতক আৰু সোনকালে অতি সোনকালে আপোনালোকে কামখিনি কৰাই নিয়ক আৰু ইয়াকে কৈছোঁ মই সঁচাকৈ গুৰুত্বপূৰ্ণ বিষয় যে দহ বছৰ পিছ পৰি গ'ল এই যি বানে এই বানে এইখন সমাজক যেন দহ বছৰ পিছুৱাই দিলে আমি কথা পাতিম ইয়াৰ স্থানীয় লোক আছে আৰু এই মুহূৰ্তত কথা পাতিব বিচাৰিছোঁ সোণোৱাল কছাৰী ছাত্ৰ সন্থাৰ প্ৰতিনিধি কি ক'ব বিচাৰিব কেনে অৱস্থা আপোনালোকে প্ৰত্যক্ষ কৰিছে আজি ইয়াত আহি আমি খুবেই এটা দুখ লগা পৰিৱেশ এটা আমি পাইছোঁ আৰু এই অঞ্চলৰ পৰাই আজি আপোনালোকৰ চেনেলৰ যোগেদি অসমৰ মাননীয় মুখ্যমন্ত্ৰীদেৱক অনুৰোধ জনাব বিচাৰিছোঁ ৰাইজৰ যিটো দুৰ্গতি হৈছে এই সময়ত ৰাজনীতি কৰা সময় নহয় ৰাইজৰ অন্তৰ মমবৰ কাৰণে আমি মাননীয় মুখ্যমন্ত্ৰীদেৱক অনুৰোধ জনাইছোঁ আৰু এই অঞ্চলৰ জীৱ জন্তু আৰু মানুহ একেলগতে যিধৰণে সহবাস কৰিবলগীয়া এটা পৰিৱেশ হৈছে অতি দুখ লগা বিষয় আজি ভাষাৰে বুজাব নোৱাৰি তো সেইকাৰণে আমি ডিব্ৰুগড় জিলা প্ৰশাসনক আমি অনুৰোধ জনাইছোঁ যাতে এই অঞ্চললৈ আহি পৰিদৰ্শন কৰক তেওঁলোকে মৰাণ ৰাজস্বকৰ অন্তৰ্গত এই গাঁওখিনিসমূহত তেওঁলোকৰ বিভাগীয় মানুহসমূহক পঠিয়াই জনসাধাৰণে যিধৰণে বসবাস কৰিছে জনসাধাৰণে যিধৰণে জীৱ জন্তু সাপ বেং লগতে বসবাস কৰিবলগীয়া হৈছে এই বিষয়খিনি বুজি উঠিবৰ কাৰণে তেওঁলোকে অতিত্ব তৎকালে যাৱতীয় ব্যৱস্থা লওক আৰু তেওঁলোকে অতি সোনকালে ইয়াৰ তেওঁলোকে স্বৰজবিন তদন্ত কৰি যাতে জাতীয় ব্যৱস্থা লয় তাৰ কাৰণে আমি সদৌখন সোণোৱাল কৈছে ছাত্ৰ সন্থা কেন্দ্ৰীয় সমিতিৰ তৰফৰ পৰা অনুৰোধ জনাইছোঁ ধন্যবাদ জনাইছোঁ নিশ্চয়কৈ কোৱাৰ প্ৰয়োজন যে চৰকাৰ অথবা বিভাগীয় কৰ্তৃপক্ষই তৎপৰতা গ্ৰহণ কৰিছে কিন্তু একাংশ গাঁৱত এনেধৰণৰ গাঁৱত ভিতৰুৱা গাঁৱত এতিয়াও তেনেধৰণৰ তৎপৰতা তৎপৰতা দেখা নাই ইয়াৰ স্থানীয় ৰাইজে কি ক'ব বিচাৰিব এই মুহূৰ্তত এইটো অতি দুৰ্ভাগ্যজনক কথা যে সমগ্ৰ ৰাজ্যখনৰ লগতে খোৱাং সমষ্টিৰ অন্তৰ্গত এই গৰৈমাৰী দীঘলী ছিগা এই ৰিং বানটো বানে উটুৱাই নিয়াৰ পাছত বৃহত্তৰ অঞ্চলটোত যথেষ্ট লোকসকল সমস্যাৰ সন্মুখীন হ'ব লগা হৈছে এইটো অতি পৰিতাপৰ কথা যে ইতিমধ্যে বৰ্তমানলৈকে চৰকাৰেই হওক বা জনপ্ৰতিনিধিসকলেই হওক বা বিভাগীয় কৰ্তৃপক্ষই এই বন্যাত্যসকলক যি ধৰণৰ সহযোগিতা আগবঢ়াব লাগিছিল সেইটো পৰিলক্ষিত হোৱা নাই আটাইতকৈ দুখৰ কথা যে এইসকল বন্যাত্যই কিন্তু মথাউৰিৰ ওপৰত জীৱ জন্তুৰ সতে মানে সহাৱস্থান কৰিবলগা হৈছে কিন্তু পৰ্যাপ্ত পৰিমাণৰ তেখেতসকলৰ খাদ্যৰ অভাৱ হৈছে পশুধনৰ খাদ্যৰ অভাৱ হৈছে গতিকে আমি সদৌ অসম চুতীয়া ছাত্ৰ সন্থা সোণোৱাল কুছাৰী ছাত্ৰ সন্থা আৰু গোৰ্খা ছাত্ৰ সন্থাই আমি যৌথ প্ৰচেষ্টাত আজি সামান্যতম আমি তেখেতসকলক সহযোগিতা আগবঢ়াইছোঁ আৰু অনাগত দিনত বিশেষকৈ এই ৰিং বান্ধটো এটা বিজ্ঞানসন্মতভাৱে বান্ধৱীৰ কাৰণে আমি বিভাগীয় কৰ্তৃপক্ষ আৰু চৰকাৰক দাবী জনাইছোঁ ধন্যবাদ জনাইছোঁ এই এই মুহূৰ্তত আমি দেখুৱাব বিচাৰিম যে এই হৈছে দলনিকোৰ যি ৰিং বান্ধ এই ৰিং বান্ধটোৰ হঠাৎ অৰ্থাৎ দহ দিন পূৰ্বে এই ৰিং বানটো ভাঙি যোৱাৰ পিছত এক অৱৰ্ণনীয় পৰিস্থিতিৰ সৃষ্টি হৈছিল আৰু বানে এই ৰিং বানৰ ওপৰেদিও ওপৰেদিও পানী বাগৰি গৈছিল আৰু ৰিং এই ৰিং বানটো যিহেতু এই গাঁওখনৰ পৰা এই অঞ্চলটোৰ ৰক্ষা কবচ এই ৰক্ষা কবচটো টচ নচ কৰি দিলে বানে আৰু ইয়াৰ পিছতে এক হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হয় কিন্তু বৰ্তমান বানৰ প্ৰকোপ কমিছে কিন্তু প্ৰকোপ কমিলেও বানৰ প্ৰকোপ কমিলেও আঁতৰা নাই বানাকান্তৰ দুৰ্দশা এতিয়াও মথাৰ ওপৰতে আশ্ৰয় ল'বলগীয়া হৈছে এতিয়াও ঘৰ বাৰীসমূহ পানীৰ তলত বুৰ গৈ আছে এতিয়াও বিস্তৰ কৃষিভূমি পানীৰ তলত আৰু এই পানী শুকোৱাৰ পিছত যিহেতু এতিয়া খেতিৰ সময় ধান খেতিৰ সময় কেনেধৰণে খেতি কৰিব অথবা কঠীয়া কি হ'ব তাকে লৈ খেতিয়ক সকলৰ অনিষ্টতা আমিও আশা কৰিম যে এই শীঘ্ৰেই এই বানাকণ্টসকলৰ দুৰ্দশা অন্ত পৰক আৰু এক স্বচ্ছল জীৱন যাপনৰ বাবে আগবঢ়াই নিয়ক